আপুনি হৰা হৰাই মোক এনেকৈ দিগদাৰ কৰি থাকিলে মই ৰাস্তাৰ মানুহক তো মিটিয়াই কি কোৱাই ৰাস্তাৰ মাজতে অই ইয়াতে হঠাৎ ইনকা ভাল নহব নেকি কি ভাল নহব মানে বিয়া পাতাৰ কথাটো কৈছং হা আপোনাক কোনে বিয়া পাতা কথা কলা এই মাত্ৰ তই দেখোন কলে মানুহ কুটাম বুলি অই খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।